নমস্কার, মোৰ নাম শ্ৰী ৰূপামণি বৈশ্য। নলবাৰী জিলাৰ অন্তৰ্গত পশ্চিম নলবাৰী চামতা ব্লকৰ আণ্ডাৰত মই GNRC হস্পিটেলত এগৰাকী স্বাস্থ্যমিত্ৰ হিচাপে কাম কৰি আছোঁ। মোৰ স্বাস্থ্যমিত্ৰৰ কাম হৈছে মই গাঁৱৰ ঘৰে প্ৰত্যেকৰে ঘৰে ঘৰে গৈ সকলোৱে নিৰোগী আৰু স্বাস্থ্যৱান হৈ থকাৰ কথাখিনি মই ভালদৰে বুজাব লাগে, ক'ব লাগে। আৰু এই GNRC হস্পিটেলত যিখিনি সেৱাসমূহ আমি ৰাইজৰ বাবে আগবঢ়াইছোঁ, যদি কোনোবা পেচেণ্ট আহিব খোজে তেনেহ'লে আমি GNRC হস্পিটেলৰ পৰা দিয়া গাড়ীৰে আমি তেখেতসকলক বিনামূলীয়াকৈ আনো আৰু বিনামূলীয়াভাৱে আমি চিকিৎসাবিলাক GNRC হস্পিটেলত সুন্দৰভাৱে কৰি আছোঁ। আৰু অন্য হস্পিটেলবিলাকতকৈ আমাৰ GNRC হস্পিটেলত পৰীক্ষা নিৰীক্ষা পাতিৰ ক্ষেত্ৰত বহু কম খৰচতে হয়, আৰু লগতে এদিনতেই আমি পৰীক্ষাৰ ৰিপৰ্টবিলাকো পাওঁ। আৰু ৰিপৰ্টবিলাক লোৱাৰ পিছতে আমি ডক্টৰৰ লগত যোগাযোগ কৰি অসুখৰ ওপৰত যিখিনি মানে হ'ব লাগে সেইখিনি ডক্টৰক দেখাই ডক্টৰৰ পৰামৰ্শ লৈ তেখেতসকলক সুন্দৰভাৱে আমি সেই গাড়ীতে আকৌ ঘৰলৈ লৈ যোৱাৰ ব্যৱস্থাটো আমি কৰি আছোঁ। গতিকে GNRC হস্পিটেলে যিখিনি সেৱা আগবঢ়াইছে এই সেৱাখিনিত আমি অতিকে আনন্দিত হৈছোঁ আৰু ৰাইজেও আনন্দিত হৈছে। কাৰণ এনেকুৱা এখন প্ৰাইভেট হস্পিটেলে যিখিনি ৰাইজৰ বাবে সেৱাসমূহ আগবঢ়াইছে এই ৰাইজসকলে নথৈ আনন্দিত হৈছে GNRC হস্পিটেলৰ ওপৰত। সেয়েহে মই ক'ব বিচাৰিছোঁ যে আমাৰ মাননীয় নমল বৰা ছাৰে যিখিনি আমাক সেৱা আগবঢ়াইছে তেখেতক মোৰ ফালৰ পৰা মোৰ আন্তৰিকতা আৰু শ্ৰদ্ধা তেখেতলৈ নিবেদিছোঁ। ধন্যবাদ।